তো মই এতিয়া পিন্ধিছো ইহতৰ জিমি নাগা ড্রেস এয়া তো আপোনালোকক দেখাও বুলি আহিলো বিৰাত ভাল লাগে এটো সিস্টেম আৰু বহুত সুবিধা এতিয়া আমি এয়া ডালিম গছৰ পৰা পাৰিলো এতিয়া আমি প্লেটত উলিয়াই ফ্ৰিজৰ পানী খুব ঠাণ্ডা হ্যাঁ বহুত ঠাণ্ডা হে বহুত ঠাণ্ডা পানী আহে একদম পাহাৰৰ মানে পানী একদম ফ্ৰেছ খাবও পাৰি একদম সাফা পানী আহে বহুত ঠাণ্ডা देखो देखो मुंह को रहा है हेलो एवरीवन वेलकम बैक टू माय यूट्यूब चैनल नमस्कार मैं उदीप्त आपनलोग সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আজি মোৰ হাফলংৰ হৈছে সেকেন্ড ডে আৰু মই কালি যিমানখিনি ফুৰিব পাৰিলো ফুৰিলো আৰু আজি মই গৈ আছো এটা খুব ধুনিয়া ঠাইলৈ যোনটো মোৰ বাবে বহুত নতুন ইহতৰ কাৰণে বহুত নৰমেল হয় মোৰ কাৰণে বহুত নতুন আৰু আজি মই নাগা ড্ৰেছ কৰিম যোনটো ইহঁতৰ ট্ৰেডিশ্যনেল ড্ৰেছ হয় জিমি নাগা তো জিমি নাগা ড্ৰেছটো কৰিম গতিকে কেনেকুৱা লাগে কি আপোনালোকক দেখুৱাম আৰু প্ৰথমে এতিয়া আমি গৈ আছোঁ এডোখৰ খুব ধুনীয়া ঠাই তাতে মানে এনেকুৱা বাঁহেৰে পানী আহি থাকে বা তাতে মানুহে গা চা ধুৱে কাপোৰ চাপোৰ ধুৱে মানে সেই চিষ্টেমটো মোৰ বহুত ভাল লাগে মই আসামিজ মিউজিক ভিডিঅ' এটাত দেখিছিলোঁ আৰু সেই চিষ্টেমটো মই আগতেও ক'ৰবাত দেখিছোঁ মানে ফোনে চোনে দেখিছোঁ বাট ৰিয়েল লাইফত মই দেখা নাছিলোঁ আৰু এইটো দেখি গ'লোঁ কালি গধূলি ওলাই যাওঁতে তো এতিয়া মই দিন হৈছে এতিয়া কাৰণ এতিয়া তাতে খালি থাকিব কালি মানুহ আছিলে আজি খালি থাকিব সেইবাবে মই গৈছোঁ চাবলৈ গতিকে আপোনালোককো দেখুৱাওঁ বুলি ভাবিলোঁ আৰু মই যোনখিনি ঠাইত আছোঁ তাৰ পৰা ভিউটো আপোনালোকক দেখুৱাই আছোঁ চাওক এয়া হৈছে ভিউ ইহঁতৰ এইটো পাহাৰৰ পৰা সিটো পাহাৰলৈ পুৰা ক্লাউডি হৈ আছে এয়া পুৰা ক্লাউডি হৈ আছে মানে অকণমান বতৰটো ডাৱৰীয়া আজি গতিকে ভাল লাগিছে খুব আজি এতিয়া ক'ত ক'ত ফুৰোঁ আৰু ড্ৰেছ নাগা ড্ৰেছ কৰা সেইখিনি গোটেইখিনি আপোনালোকক দেখুৱাম চাই থাকিব ভিডিঅ'টো শেষৰলৈকে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু স্কিপ নকৰাকৈ চাব এয়া পাহাৰীয়া একা বেকা ৰাস্তা আমি গৈ আছোঁ আৰু সেইটো হৈছে দূৰৰ পাহাৰ বহুত মজা লাগে ইয়াৰ পৰা ভিউটো ভিউ আৰু এতিয়া আমি সেইটো ৰাস্তাই গৈ আছোঁ ওখ চাপৰ ৰাস্তা বহুত ভাগৰ লাগে তো পামগৈ আৰু বেছি দূৰ নাই হেনা আৰা জ্যাদা দূৰ নেই হেনা এয়া পুৰা পাহাৰীয়া এখন গাঁও তো এইটো ইহঁতৰ ৰাস্তা এইফালৰ পৰা গৈ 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 অ'টো পায় য'ত অ'টো ষ্টেণ্ড আছে অ'টো ষ্টেণ্ডৰ পৰা আকৌ মেইন টাউনলৈ যাব পাৰি তো এনেকুৱাই ৰাস্তা ইয়াৰ ভিতৰ গাঁৱৰ ভিতৰলৈ মানে গাড়ী চাড়ী আনিব নোৱাৰে এয়া এটা ঘৰ গাড়ী চাড়ীবোৰ আনিব নোৱাৰে ইয়াৰ ভিতৰলৈ কাৰণ এনেকুৱা ৰাস্তা ক'ত গাড়ী আনিব পাৰিব আৰু এটা কথা ইয়াত কাৰেণ্ট নাই ইয়াত তেওঁলোকে গভৰ্ণমেণ্টৰ ফালৰ পৰা পাইছে ছ'লাৰ এনেকুৱা সেই পেনেলবিলাক পাইছে তো ছ'লাৰৰ পৰাই চলে চব লাইট চাইট ছ'লাৰৰ পৰাই জ্বলায় আৰু ইয়াতে ফেন ইউজ নকৰে কাৰণ ইয়াৰ ৱেডাৰটো বহুত ভাল মানে বেছি গৰমো নহয় বহুত বেছি গৰম নপৰে মানে ইয়াতে সেইটো কাৰণে ইয়াত পাহাৰীয়া ঠাই আৰু বেছি গৰম সেইটো কাৰণে নপৰে চ' ইয়াতে মানুহে ফেন ইউজ নকৰে তো মানে ইমান ভাল এটা ৱেডাৰ ফেনৰ কোনো প্ৰয়োজনেই নাই মানে তো সেয়াই আৰু আমি আমাৰ ডেষ্টিনেশ্যন পামগৈ আৰু এতিয়া দেখুৱাই আছোঁ আপোনালোকক চাই থাকিব মানে একদম নিভাজ এটা গাঁৱলীয়া পৰিৱেশ বহুত ভাল লাগিছে একদম এটা নিভাজ গাঁৱলীয়া পৰিৱেশ সেইবোৰ ঘৰ চবৰে আৰু এইটো এটা ঘৰ এইটো ৰাস্তা অ' মেনেজে হৰ্চ জেচা দেখা তাক আচানক এইটো এটা ঘৰ এয়া পাহাৰ মানে এইটো পাহাৰেই হয় এইডোখৰত গম পোৱা নাযায় আৰু ইমান আমি আমাৰ ডেষ্টিনেশ্যন অলম'ষ্ট পাইছোঁহি আৰু পাই গ'লোঁহি মানে যোনটোৰ কাৰণে মই আহিছোঁ একদম এটা সৰু বস্তু হয় কিন্তু বহুত ভাল লাগে নাগা বাদাম নাগা বাদাম কা পেড় আর হামলোক পৌঁছ গয়া এক
वाटरफॉल जैसा ही है, लेकिन वाटरफॉल नहीं दिखाई देगा। हाँ, लेकिन वाटरफॉलिंग ही हो रहा है यहाँ। तो वो सिस्टम बहुत आ रहा है ना। यस आई गेट इट। সো মই এইটো কাৰণে আহিছিলোঁ, এইটো কাৰণে এয়া বাঁহ দি বাঁহ কানেকশ্যন কৰি এনেকে পানী ৱেৰ বি গছ কে অন্দৰ दिखाई दे रहा ना ब्लैक वाला। ये है स्नैक छोटा सा। हाँ, ब्लैक करके दिखाई नहीं दे रहा क्या तुझे? देखो देखो मूव हो रहा है। ये भी तो बहुत डेंजर होता है ना छोटा होने से भी। बहुत ठंडा, बहुत ठंडा। ये चश्मा खोलना पड़ेगा इसको। ये सिस्टम देखो कैसा आ रहा है। मुझे डर लगता है फिर सांप मिलेगा तो हो जाएगा। वो सांप कहाँ गया है देखना। हाँ हाँ, पी सकता है ये बहुत। यहाँ मत जाओ, रुको रुको मैं दिखा देता हूँ। यहाँ क्रैब भी मिलेगा, फिश भी मिलेगा। आओ ओए मत जाओ यार। टन टन, यहाँ से आता है पानी। इट्स लाइक ए स्टेप। टन टन, ये कैसे जाऊंगा मैं? यह फिर सांप तो नहीं मिलेगा ना। गोया से पानी। ये अरे यहाँ है यार, देखना ही तो आता तुझे। ठीक है यार, वापस आ रहा हूँ। ओए सांप अभी भी है क्या? अभी दिखाई नहीं दे रहा है, पता नहीं कहाँ चला गया। अरे मैंने बोला ना देखो कहाँ चला गया है, बाद में आके खाट लिया तो हम दोनों को। ओ है अभी भी। তো এইটো বস্তুৱে মই চাবলৈ আহিছোঁ। এই চিষ্টেমটো বিৰাট ভাল লাগে, মানে ইটো দেখুৱাইছে আগলৈ গৈ এনেকৈ বাঁহৰ হেৰি, মানে য'ৰ পৰা পাহাৰৰ পৰা পানী বয় আহে সেইটো আধাতে ধৰি বাঁহ কানেকশ্যন কৰি ইয়াতে যাতে সুবিধা হয় মানে ধোৱা পখলা কৰিবলৈ। তো এনেদৰে অনবৰত পানী আহি থাকে ইয়াত, বিৰাট ভাল লাগে এইটো চিষ্টেম। হাঁ বহুত ঠাণ্ডা হে, বহুত ঠাণ্ডা পানী আহে একদম পাহাৰৰ, মানে পানী একদম ফ্ৰেছ খাবও পাৰি, একদম চাফা পানী আহে, বহুত ভাল লাগে। আৰু এইটো চাবলৈ মই ইমান দূৰ আহিছোঁ, কালি মানে গধূলি ইয়াতে মানুহে গা ধুই আছিলে ন, সেইটো কাৰণে মই ভিডিঅ' চিডিঅ' কৰিব নোৱাৰিলোঁ। তো এতিয়া ভাবিলোঁ মই ভিডিঅ'টো কৰোঁ আৰু আপোনালোককো দেখুৱাওঁ, কাৰণ এইবোৰতো আমাৰ মানে যোনবোৰ পাহাৰীয়া ঠাই সেইখিনিতহে দেখিবলৈ পোৱা যায়, কিন্তু আমাৰবোৰতো আৰু ক'ত পাহাৰীয়া, এনেকুৱা চিষ্টেম একো নাই, এইবিলাক একদম পূৰা নেচাৰেল বস্তু আৰু। তো আপোনালোকক দেখুৱাওঁ বুলি আহিলোঁ, বিৰাট ভাল লাগে এইটো চিষ্টেম আৰু বহুত সুবিধা। এনি টাইম পানী আহি থাকে, পানী কোনো অভাৱ নাই এডোখৰত।
गुआवा खाने जाएगा। हाँ गुआवा तो खाएंगे अभी। वहाँ मुख सुख धुई ललो यार पूरा आहिलो गरम लगी बढ़िया जगह। এতিয়া আমি এয়া ডালিম গছৰ পৰা পাৰিলো। এতিয়া আমি প্লেটত উলিয়াই খাম পুৰা ঘৰৰ ডালিম একদম। ওহা মুঝে মানে বহুত পানী খাই না পেট ভৰ গিয়া। বহি লওঁ তাৰপিছত টেষ্ট কৰিম এতিয়া। बहुत महंगा है डालिम। वाओ ये वाला इतना मीठा नहीं होगा शायद। टेस्ट करना तुम ये छोटा वाला। फोन तो उल्टा कर लो। क्या क्या बोलते हैं इसे बोलते जाओ। इसे क्या बोलते हैं कुंचे।